ও ও ওপালে নদী পাহৰিব লাগিব ছাত আহিছোঁ ছনকা পিংস্পট মৰিগাঁও পিকনিক খাবলৈ কাৰণে কিন্তু আমাৰ দুজনে এনেকৈ আহিছোঁ দেই ইয়াতে পিকনিক খাবলৈ আহিলো নে নকৰা নাই কাৰণ ইয়াতে ধুনীয়া ধুনীয়া ৰিজৰ্টবোৰ আছে ইয়াতে আহি এনজয় কৰি ধুনীয়াকৈ তাতে খাই মেলি যাব পাৰে ঠিক তেনেকৈ আমি সেনেকৈ আহিছোঁ তাতে এতিয়া বাহিৰত এনেকৈ খাম আৰু গতিকে পিকনিক খাব আহিলেই যে আহিব লাগিবতো নহয় এনেকৈও আহিব পাৰে অকণমান ভাল লাগিব আৰু ইমান ধুনীয়া বতাহ বেকগ্ৰাউণ্ড বেক কেপে কৰি দেখাম দেই হৈছে দেখিছে কিমান পিকনিকৰ পাৰ্টি ৰৈ কাষতে থাকে আৰু এইফালেদি আমি আহিছিলোঁ ধুনীয়া একদম কীৰপুৰীয়া বতাহ চাৰিওকাষে গান বাজি আছে কিন্তু দেই কাৰ কিমান গান শুনিব আৰু এতিয়া আমি সোমালোঁ ইয়াতে খাবলৈ একেবাৰে নদীৰ পাৰতে আছে এখন হিল মাইনাৰ বেম্ব' ৰিজৰ্ট বুলি ভুল হৈছে যদি গম পোৱা নাই দেই ভালকৈ নামটো চাবলৈ নহ'ল আৰু আমি এতিয়া ষ্টাৰ্টাৰ হিচাপত চিকেন ছিক্সটি ফাইভ অৰ্ডাৰ কৰিছোঁ আৰু এটা কি জমনি জানেনে ষ্টাৰ্টাৰ অকণ দিয়াৰ পাছতে লগে লগে আমাক মেনকোচ দিয়ে দিলে এতিয়া আমি ষ্টাৰ্টাৰে খামনে মানে মেনকোজে খাম দুইজনে তাকে পাতি আছোঁ এতিয়া লগতে ধুই থাকে আমি একেলগে খাম চলালোঁ আৰু উপায় নাই আৰু এইখিনি হৈছে চিকেন ছিক্সটি ফাইভ খাবলৈ কিন্তু ভাল হৈছিলে

আৰু এইয়া আমি ফিজ টেঙাৰ কাৰী লৈছিলো লগতে মিল্ক ফেচ লৈছিলোঁ আৰু এইখিনি বাহিৰতে এইটো ডাঙৰ বক্স এটা লগাই থৈ দিছে বহুত ডাঙৰকৈ মিউজিক বাজি আছিলে সেইটো কাৰণে মই ভয় চভা কৰিছোঁ আৰু ৰিজৰ্টখনৰ অকণমান বাহিৰৰ পৰিৱেশটো দেখাই দিছোঁ বহুত মানুহ হয় এইখন ৰিজৰ্টত মানে নদীখনৰ পাৰতে ন ইয়াৰ পৰা নামি গৈয়ে মানে নদীখন গতিকে তাৰ পৰা একদম চব মানুহ ইয়াতে আহি যায় আৰু আছে ওচৰে পাজৰে বাৰু খাই বৈয়ে যাবলৈ লৈছোঁ আৰু দেই সোনকালে ওলাই যোৱা ভাল বহুত গাড়ী আছে যিহেতু এই পাহাৰৰ এই যে মাজেদি যাব লাগে যে সেইটো বহুতো অলপ ভয় লাগে সেইটো কাৰণে অলপ সময় ওলাইছোঁ সোনকালে মানে চাৰিটা বাজিব হ'লেও